বিৰতিৰ পিছত স্বাগতম জনাইছো প্ৰাইম ডিবেট বিষয় কংগ্ৰেছৰ আস্থাহীনতা কংগ্ৰেছৰ ভিতৰৰ ওচৰত কিন্তু ভোটাৰতকে বিধায়কৰ আস্থাহীনতা বেছি এইটোৱে আটাইতকৈ ডাঙৰ কথা আমি বেছি সময় নাপাম গতিকে পোনে পোনে দুলো আমে ডাঙৰীয়াৰ ওচৰলৈ গৈছো আপোনাৰ চমুকে দুখাৰিত শেষ বক্তব্য এই আমাৰ অসম গণ পৰিষদ আৰু বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে মাইনৰিটি সুৰক্ষাৰ কথা অধিকাৰৰ কথা কৈছে মই তাত দুটা কথা সংযোগ কৰি দিম তেখেতসকলে কংগ্ৰেছক অভিযোগ দিয়ে কংগ্ৰেছে তেখেতসকলক অভিযোগ দিয়ে যে এটা সময় এনেকুৱা আছিলে মই অসম গণ পৰিষদ দলৰ কথা কৈছো যে অসমৰ মই অন্য দিলৰ কথা বাদেই দিলো কেৱল কামৰূপ জিলাতে দুগৰাকীকৈ মুছলিম নুৰুল হু নুৰল হুছেইন আৰু মইদুল ইছলাম বৰা মন্ত্ৰীত্ব দিছিল এতিয়া এটা সময় এনেকুৱা আহিল অসম গণ পৰিষদে অসমৰটো বিধানসভা সমষ্টি বাদেই দিলো পৌৰ নিগম নিৰ্বাচনত গুৱাহাটীত যিটো হৈ গল তেখেতসকলে তাতেই প্ৰাৰ্থী বিচাৰি নাপালে মুছলিম প্ৰাৰ্থী যাৰ বাবে এক পৰাজয় কৰিছে অসম গণ পৰিষদৰ প্ৰাৰ্থীক মই আপোনাৰ লগতে শ্ব' কৰিছিলো অসম জাতীয় পৰিষদৰ হুকুম তাত জয়লাভ কৰিছিলে গতিকে এইবিলাক ডিফাৰেঞ্চবিলাক এতিয়া আহো আপুনি চাব এই যে মাইনৰিটিৰ সুৰক্ষাৰ কথা কোৱা হৈছে আজি কেইদিনমানৰ পৰা আমি শুনি আছো এতিয়া আপোনাৰ তাত কামিং আপ আহি আছে বৰপেটা লোকসভা সমিতিত কোন প্ৰাৰ্থী হব মই বৰপেটাত বিচাৰিছিলো আপোনালোকে সকলোৱে জানে তাতে এনেকুৱা এটা মেছেজ আহি গ'ল যে বৰপেটা এবাৰ হিন্দু চিট হিন্দু চিট ইয়াত হিন্দু ভোটাৰ বেছি মই মানি ললো যে হিন্দু চিট হিন্দু ভোটাৰ বেছি গতিকে তাত হিন্দু প্ৰাৰ্থী জিকিব লাগে বা প্ৰাৰ্থীটো দিব লাগে মই পিছুৱাই আহিলো এই ভাষাটো শুনাৰ পিছত কিন্তু কোনো এটা ৰাজনৈতিক দলে যিসকলে চৰকাৰত আছিল যিসকল সাংসদ বিধায়ক আছে মন্ত্ৰী আছে নগাঁৱৰ কথাটো নকয় যে নগাঁৱত মুছলিম চিট বেছি আছে তাত মুছলিম এটা সাংসদ দিব লাগে অ ইউ ডি এফে এটা কাম কৰিছে তাতে যে যিয়েই নহওক সঁচা নহওক তাত তেখেতসকলে প্ৰাৰ্থীতে ভোট বিভাজন হোৱা বিজেপি পৰাজয় হোৱা বা বিজেপিৰ সহায় হয় বা তেখেতসকল পৰাজয় হয় তেখেতসকলে কিন্তু টি প্ৰাৰ্থী দিয়াৰ তাত মুছলিম প্ৰাৰ্থী এটা দিব লাগে বুলি কোন এইটো কোৱা নাই এতিয়ালৈ যোনে সমতা নাছিলে যাৰ সাংসদ আছিলে যাৰ বিধায়ক আছিলে গতিকে এই ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতিয়ে কেতিয়া অসমৰ উত্থান কৰিব নোৱাৰে এইবোৰ দিনে দিনে বাঢ়িয়ে গৈ আছে এনে তোলাৰাম দায়ক কৈ আছে যে আমি

যিকোনো ব্য়ক্তিয়ে যিকোনো জনগোষ্ঠীৰ হৈ কাম কৰিব লাগে সেইটো আপুনি মানে মানে মাইনৰিটিৰ হৈ কাম কৰিব নোৱাৰো বা আমি মাইনৰিটিৰ চিন্তা নকৰো এনেকুৱা কথা দৰে আমি আমি অসম গণ পৰিষদ দলে হিন্দু মুছলমান এইবিলাক চাই আমি কেতিয়াও প্ৰাৰ্থিত্ব নিদিওঁ অসম গণ পৰিষদ দল অসমৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মলভেৰে গঠিত বৃহত্তৰ অসমীয়া জাতিটোক প্ৰতিনিধিত্ব কৰা দল ৰাইজৰ তেজেৰে গঢ়া দল আমি জানো গতিকে আমি কেতিয়াও ধৰ্মীয় ভিত্তিত আমি সমষ্টি প্ৰাৰ্থিত্ব আমি কেতিয়াও নিদিওঁ গতিকে বহু কথা কবলৈ দিগদাৰ দুলু আহমেদ ডাঙৰীয়া কিজানি আহিও যাব পাৰে অসম গণ পৰিষদ কেতিয়াবা তিনিটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিম দুলুদাই যেনেকে কৈছে কাৰ সহায় আমি কাকো সহায় নকৰো আমি নিজৰ কাৰণে ইলেকশ্যন খেলিছো তিনিটা সমষ্টিত নিৰ্বাচন খেলিছো তাত আমি কাকো সহায় কৰিব লগা নাই আমি নিজক সহায় কৰো বাকী সহায় কৰিম এঘাৰটা সমষ্টিত বিজেপি বিৰোধী প্ৰাৰ্থী বুঢ়া এতিয়া মূল কথাটোলৈ আহোঁ প্ৰথম যেতিয়া আস্থাহীনতাত কিন্তু আমি বহু বিধায়ক ভোগা নাই বিশেষকৈ আমি যিখিনি এতিয়া বৰ্তমান আছোঁ আৰু নেতৃত্বৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আছে আৰু আমি আমাৰ ইমানেই আস্থা আছে আমি আশা ৰাখিছোঁ যে অনাগত সময়ত এই নেতৃত্বৰ যোগেদিয়ে আমি সুফল লাভ কৰোঁ চৰকাৰ গঠন কৰিব নে সুফল সুফল লাভ চৰকাৰ গঠন হ'ব এই ইলেকশ্যনত ইলেওক মই নকৰোঁ কিন্তু এটা অঘটন ঘটিবলৈ আণ্ডাৰ কাৰেণ্টটো যিটো আছে ভাৰতবৰ্ষৰ ৰাইজৰ ভিতৰত যিটো আণ্ডাৰ কাৰেণ্ট অসমৰ ৰাইজৰ ভিতৰত যিটো আণ্ডাৰ কাৰেণ্ট হয়তো বা আমি নিউজ এইটিনৰ এইটো যিটো আমাৰ টক্সত বৈকেনে কথাখিনি পাতি আছোঁ কিন্তু আণ্ডাৰ কাৰেণ্টটো বেলেগ বেলেগ পাইনে বেলেগ পিনে গৈ আছে মানুহৰ এটাই উদ্দেশ্য হৈছে যে আমাৰ ভাৰতখন আমাৰ অসমখন আমি কেনেকৈ আগবাঢ়ি লৈ যাব পাৰি আৰু যিটো সম্ভৱ হৈ হ'ব আৰু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু বিশেষকৈ আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ অসম আৰু ভাৰতবৰ্ষত ভাৰতবৰ্ষখন আমি আগবাঢ়ি লৈ যাব পাৰি ইটো মোটামুটি আগবঢ়াই লৈ যাওঁতে কিন্তু বিৰোধীও শক্তিশালী হৈ থাকিব লাগিব বিৰোধী শক্তিশালী বিৰোধীও লাগে আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটোৱে সেইটো বহুদলীয় শক্তিশালী বিৰোধী থাকিব লাগে আশা কৰিম আমাৰ যি নিৰ্বাচন পাইছেই গতিকে ভোট দিবলৈ সাজু হওক ভোট দিবই আৰু নিজৰ বিবেকেৰে ভোট দিব সেইটোৱে আহ্বান জনালো ধন্যবাদ জনালো অনুষ্ঠান সামৰণি মাৰিছো